নমস্কাৰ বন্ধু বান্ধৱীসকল, এতিয়া মই যাবলৈ ওলাইছোঁ মামাহঁতৰ ঘৰলৈ। একচুৱেলি মোৰ মামাৰ ঘৰ নহয়, মোৰ হাজবেণ্ডৰ মামাৰ ঘৰলৈ। আৰু তাৰে অকণমান দৃশ্য আপোনালোককো দেখাওঁ বুলি ভাবিলোঁ। আৰু মোৰ লগত আহিছে মা আৰু ভণ্টি, তাৰপিছত দাদা এজন। হাজবেণ্ড অহা নাই, দাদা আহিছে। দাদাই গাড়ী চলাইছে কাৰণ হাজবেণ্ডৰ কিছুমান কাম থাকিল, সেইকাৰণে আহিব নোৱাৰিলে। আৰু আহক আমি তেনেহ'লে ভিডিঅ'টো আপোনালোকক দেখাওঁ অলপ। আৰু আমি এতিয়া মৰিগাঁও পালোঁ আহি। আৰু এইখনেই হৈছে আমাৰ মৰিগাঁৱৰ মেইন টাউন। আগতে আমি ইয়াতে আহি ঘূৰি ফুৰোঁ কলেজত আহিলে। আমি এতিয়া এইখিনিতে অকণমান সময় ৰখি দিলোঁ কিবা এটা ফলহা বস্তু লওঁ বুলি। আৰু দাদাজনে আনিব কৈছে, ৰখি আছোঁ আমি। এতিয়া লৈ ল'লোঁ, এতিয়া যাবলৈ ওলাইছোঁ। বহি আছোঁ ফেনৰ বতাহত।
ঘৰলৈ যাবলৈ ওলালো কাপোৰ পিন্ধি ললো আৰু এতিয়া যাও বাই বাই। আৰু এতিয়া বহুত কাম আছে, কামখিনি কৰি লৈ দিনটো কাৰণ ঘূৰিয়ে ফুৰিছোঁ, ঘৰত কাম বহুত পৰি আছে। এতিয়া কাম চাম কৰিলোঁ, তাৰপিছত গাটো ধুই ফ্ৰেছ হৈ আহোঁগৈ। অ'কে, বাই বাই।